হাগ্ৰামাৰ বিৰুদ্ধে সৰব এন ডি এফ পিৰ গোবিন্দ বসুমতাৰী। হাগ্ৰামাৰ পত্নীৰ গাড়ীত আক্ৰমণ ভুৱা বুলি মন্তব্য বসুমতাৰীৰ। এপচুক জনমানসত হেয় প্ৰতিপন্ন কৰাৰ চেষ্টা। ৰঞ্জন দৈমাৰী পুনৰ জেললৈ প্ৰেৰণত ক্ষোভ গোবিন্দ বসুমতাৰীৰ। বাক্সাৰ বৰবাহত এন ডি এফ পিয়ে সংবাদমেল আয়োজন কৰি বি টি চি প্ৰধান হাগ্ৰামা মহিলাৰীৰ বিৰুদ্ধে সৰব হৈ পৰা পৰিলক্ষিত হ'ল। এন ডি এফ পিৰ সৈতে চৰকাৰে কৰা শান্তি চুক্তিৰ সিদ্ধান্ত মৰ্মে যি বি টি আৰ হ'ব, সেই বি টি আৰত কোনো পধ্যেই হাগ্ৰামা মহিলাৰা মানি নলয় বুলি কৰা ঘোষণাৰ পিছতেই হাগ্ৰামাৰ বিৰুদ্ধে সৰব হৈ গোবিন্দ বসুমতাৰীয়ে মন্তব্য কৰিছে যে যদিহে বি টি আৰ হাগ্ৰামাই মানি নলয় তেন্তে শান্তি চুক্তিত তেওঁ স্বাক্ষৰিত কৰিছিল। হাগ্ৰামা মহিলাৰ নিজে চুক্তিৰ সাক্ষ্য হিচাপে চহী দিছে, কিন্তু অন্ধকাৰত দেখা বুলি কৈছে। কেনেকৈ অন্ধকাৰত হ'ব? ইয়াত মই ক'ব বিচাৰিছোঁ যে চুক্তি তেখেতে সাক্ষ্য হিচাপে চহী কৰিছে, আৰু কোনোবাই নিজে চহী কৰাৰ আগতে তাত কি বস্তু আছে সেইটো চাই চিতিহে চহী কৰা হয়। তেওঁ নিশ্চয় চাইছে আৰু নোচোৱাকৈ যদি চহী কৰিছে সেইটো তেখেতৰ ভুল, তাৰ বাবে জগৰীয়া কোনো নহয়, তেওঁ নিজে জগৰীয়া। ইপিনে এপচুক জনমানসত সেৱা প্ৰতিবদ্ধ কৰিবলৈ বিচাৰি হাগ্ৰামা মহিলাৰীৰ পত্নীৰ গাড়ীত যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছে সেয়া ভুৱা বুলি মন্তব্য কৰিছে গোবিন্দ বসুমতাৰীয়ে। প্ৰকৃততে তেখেতৰ গাড়ী শিল নিক্ষেপ কৰিছে নে নাই এটা সন্দেহজনক, কিয়নো ছ'চিয়েল মিডিয়াত প্ৰকাশ পাইছে যে ৰিপৰ্টাৰসকল গৈ তেখেতৰ গাড়ীখন ভালকৈ নিৰীক্ষণ কৰিছে। ছ'চিয়েল মিডিয়াত যিটো প্ৰকাশ পাইছে সেইটো আমি কৈছোঁ, তাত এটাও তাক কৰা নাই। যদি শিল নিক্ষেপ কৰে তেন্তে তাক নকৰকৈ নাথাকে। তাৰোপৰি তেখেতৰ গাড়ী আগে পিছে ছিকিউৰিটিৰ গাড়ী আছে, তেওঁ ছিকিউৰিটি গাড়ী থকা অৱস্থাত কোনোবাই শিল নিক্ষেপ কৰিবলৈ সাহস পাবনে, সেইটো আপোনালোকে নিজে চিন্তা কৰি চাওক। ইপিনে এন ডি এফ পিৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীক পুনৰ জেললৈ প্ৰেৰণ কৰাত ক্ষোভ ব্যক্ত কৰি গোবিন্দ বসুমতাৰীয়ে কয় 25 ফেব্ৰুৱাৰীত যদি জামিনত এন ডি এফ পিৰ ৰঞ্জন দৈমাৰীক মুক্তি নিদিয়ে তেন্তে এন ডি এফ পিয়ে গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব। ইয়াৰ উপৰিও 24 ফেব্ৰুৱাৰীত ওদালগুৰিত হ'বলগীয়া এন ডি এফ পিৰ আটাইকেইটা গোটৰ বিজয় উৎসৱ কাৰ্যসূচী প্ৰত্যাহাৰ কৰিছে ৰঞ্জন দৈমাৰীক পুনৰ জেললৈ পঠিওৱা কাৰ্যৰ বিৰোধ কৰি। যদি 25 তাৰিখে আমি আশা কৰা মতে পিটিশ্যন দিয়া মতে তেখেতৰ বেল এক্সটেনশ্যন নহয় বা এতিয়াতো এক্সটেনশ্যনৰ প্ৰশ্ন নাহে, কাৰণ তেখেতক জেলত দিয়া হওঁতে এতিয়া নতুনকৈ ফ্ৰেছ বেল আবেদন কৰাহে হৈছে, এতিয়া নতুনকৈ বেলহে দিব লাগিব। আৰু তেনেকুৱা যদি বেল গ্ৰেণ্ট নকৰে তেতিয়াহ'লে আমি আন্দোলন কাটো। কিন্তু আগত বি টি চি নিৰ্বাচনত এন ডি এফে নিজাববীয়াকৈ প্ৰাৰ্থী দিব বুলি জানিবলৈ দিছে বসুমতাৰীয়ে। সংবাদমেলত বি চাওৰাইমৌৰা, এন ফৈলাও আৰু এন দানচৰংসহ এন ডি এফ পিৰ আটাইকেইটা গোটৰ নেতৃত্ব উপস্থিত থাকে। মুছলপুৰৰ পৰা নিকুঞ্জ কাকতি, আছাম প্ৰস্তুত।